গুলটি বনাম চৰাই মাৰিম, গুলটি বনাম চৰাই মাৰিম, গুলটি বনাম চৰাই মাৰিম, গুলটি বনাম চৰাই মাৰিম, গুলটি বনাম চৰাই মাৰিম। হেল্ল' তেজপুৰ, তাৰপিছত পিছে কি কৰিবি? ঘৰলৈ যাম, বিয়া পাতিম। আচ্ছা, তাৰপিছত? বিয়াৰ দিনা সুৱাগ্ৰাত। অ'কে, তাৰপিছত? সুৱাগ্ৰাতৰ দিনা পূৰা শাৰী চাৰি খুলি ল'ম, তাৰপিছত ব্লাউজ খুলিম, তাৰপিছত ব্ৰাছা পূৰা খুলি ল'ম আৰু। তাৰপিছত আৰু কি, ব্ৰা ইলাষ্টিক ডালেৰে আপুনি জানেই দেখোন গুলটিছ বনাই চৰাই মাৰিম আকৌ। হে ভগৱান, তইতো পাৰফেক্ট পাগল হৈ গ'লি বে।